কংগ্রেস বিধায়ক এপি রশিদ আলমে কৈছে গাহৰি বুলি কৈছে আৰু নিৰ্লজ্জ বুলি কৈছে। না না, তেওঁলোকৰ খালি তেওঁলোকৰ কংগ্ৰেছৰ যিগৰাকী বিধায়ক হৈছে তেওঁৰ আচলতে খালী চাবিদ্যা থাকিব লাগে, তেওঁ ভদ্ৰতাৰ সীমা চেলাই গৈছে। এনেধৰণৰ মানে অশালীন বক্তব্য কৰি এটা দলৰ, আমাৰ অসম গণ পৰিষদ দলৰ তেওঁ মুৰব্বী, এতিয়া অসম গণ পৰিষদ দলৰ মুৰব্বীজনে এনেধৰণে অশালীন মন্তব্য কৰাত আমি তেওঁক বিৰত দিছোঁ আৰু এনেধৰণে অশালীন মন্তব্য কৰাৰ পৰা বিৰত থাকিবৰ কাৰণে তেওঁৰ প্ৰতি আমি নাজানো। আজি আমি এই কথাটো শুনিব পাৰিছোঁ যে এইবাৰ বৰপেটা লোকসভা সমষ্টিত সংখ্যালঘু লোকসকল কংগ্ৰেছৰ সমৰ্থনত নাই, তেওঁলোকে কংগ্ৰেছৰ সমৰ্থনৰ পৰা ওলাই আহিছে। আজি তেওঁলোকে মৃত্যুৰ সপক্ষে তেওঁলোকে থিয় দিছে আৰু আমি আপোনালোকক এই কথাটো আপোনালোকক কৈ আমি আনন্দিত হৈছোঁ যে এইবাৰ বৰপেটা লোকসভা সমষ্টিত আমি অভিলেখ সংখ্যক ধৰ্মীয় সংখ্যালঘু ভোট আমি পাবলৈ সক্ষম হ'ম। মই ভাবোঁ তাৰমানে আমি আচলতে কিবাৰ বিহীন এটা দলৰ লগত প্ৰতিনিধিত্ব নামিছোঁ, গতিকে আমি ইচ্ছা কৰিলে যিমান গোল দিব খুজিছোঁ সিমান গোল দিব পাৰোঁ এই অৱস্থাত আমি আছোঁ। আমি এতিয়া আজিতো আমাৰ আচলতে যিহেতু আমাৰ ধৰ্মীয় সংখ্যালঘুসকল আমাৰ বিৰুদ্ধে যোগদান কৰিছে বা আমাৰ সপক্ষে তেওঁলোকে ভোটদান দিবৰ কাৰণে তেওঁলোকে সংকল্পবদ্ধ হৈছে, সিদ্ধান্ত গ্ৰহণ কৰিছে, গতিকে আমাৰ আমি যিমানেই ধৰ্মীয় সংখ্যালঘু এলেকাত আমি গুচি গৈছোঁ সিমানেই আমাৰ ভোটৰ ব্যৱধান বৃদ্ধি হৈ আছে। আৰু আমি ভাবোঁ যে অহা 7 তাৰিখে যি নিৰ্বাচন অনুষ্ঠিত হ'ব এই নিৰ্বাচনৰ দিনটোত আমি 5 লাখৰ ব্যৱধান হয়তো হ'ব হৈ যাব আৰু 5 লাখৰ ব্যৱধানত আমি জয়ী হ'ম।